গধূলি গাঁৱৰ পৰিৱেশটো চাওকচোন, ইমান ভাল লাগিছে। চবফালে খোলা মেলা পথাৰ, ওচৰতে ৰাস্তা, বৰ ধুনীয়া লাগিছে পৰিৱেশটো। আজি ইয়াত আহিলোঁ আমি, বহুত ভাল লাগিছে আহি, চাচনি হয়। পথাৰত ট্ৰেক্টৰ চলাই আছে চব, ইমান ধুনীয়া লাগিছে জেগাটো। আমি আচলতে টাউনত সোমাই থাকোঁ ঘৰৰ ভিতৰত, এনেকুৱা পৰিৱেশ নাপাওঁ যে, সেইকাৰণে আজি ইয়াত আহি মানে একদম পূৰা ভাল লাগিছে আৰু।